বদরুদ্দিন আজমল কোন? অসমৰ নৰাধম কোন? সবই কব মৌলানা বদরুদ্দিন আজমল। নৰাধম মানে কি? নৰৰ অধম। ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি জনাই এইডি প্ৰধান বদরুদ্দিন আজমলৰ বিৰুদ্ধে আক্ৰমণাত্মক প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। দেখিবলৈ নৰৰ নিচিনা কিন্তু নৰৰ অধম। এজন হৈছে জাতিক সমৃদ্ধ কৰিব বিচাৰে, উজ্জীৱিত কৰিব বিচাৰে, জাতিক সজীৱ বিষয় কৰিব বিচাৰে, প্ৰাণৱন্ত কৰিব বিচাৰে, আৰু এজন হৈছে নৰাধম। তেওঁ কি কৰে? জাতিক কুলসিত কৰিব বিচাৰে। পিছে কিয় বদরুদ্দিন আজমলক তীক্ষ্ণ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ? কি কাৰণত বদরুদ্দিন আজমলক নৰাধম বুলি কবলৈ দ্বিধাবোধ নকৰিলে ভূপেন বৰাই? মই শাস্ত্ৰ কথা কলে বেয়া পাই যায়, তথাপিতো কৈ দিছো। মহাপুৰুষ মাধৱদেৱে নামঘোষাত লিখিছিলে, অধমে কেৱল দুখক দেখে, মধ্যমে দুখ গুণ বিচাৰ কৰে, উত্তমে কেৱল গুণক দেখয়, উত্তম উত্তমে অল্প গুণ বিস্তাৰ কৰে। এই গুৰুজনাৰ ভাষাতে মই এই নৰাধম বুলি কৈছো। প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পাছত এইবাৰ আজমলৰ বিৰুদ্ধে সৰব হ'ল APCCৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ। টকা পইচাৰ চহকী বদরুদ্দিন আজমল হেনো জ্ঞানৰ দুখীয়া, যাৰ বাবে APCCৰ নেতা কৰ্মীক বদরুদ্দিন আজমলক টিউচন কৰিবলৈ পৰামৰ্শ দিয়াৰ দাবী জাকিৰ হুছেইন চিকদাৰৰ। আপুনি জ্ঞানৰ দুখীয়া ব্যক্তি, আপুনি ধনী, ধনী টকাৰ ধনী। বদরুদ্দিন আজমল ডাঙৰীয়া এক কথাত ক'বলৈ গ'লে আজিৰ তাৰিখতো সভ্য অসমীয়া জাতিৰ এজন অসমীয়া সন্তান হ'ব পৰা নাই। কংগ্ৰেছৰ এই দুই শীৰ্ষ নেতাৰ আজমলৰ প্ৰতি এনে বিষোদগাৰৰ কাৰণ শনিবাৰৰ আজমলৰ এক বিশেষ মন্তব্য। টকাৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত লাইন পাতে কংগ্ৰেছৰ শীৰ্ষ নেতাই। চেঙাত এক ৰাজহুৱা সভাত অংশ লৈ এই মন্তব্য কৰিছে APCC প্ৰধান বদরুদ্দিন আজমলে। কংগ্রেসে রাতি গই লাইন লাগাই হেমন্ত বিশ্ব শর্মার পর পয়সা জিসকি খাও উসকি গাও নিতে পয়সা খাই আছে গান গাই আছে আর বদনামি কি বলে আজমল সাহেব বিজেপি লগত বুঝাবুঝি হয়েছে আজমল সাহেব আলহামদুলিল্লাহ পয়সার প্রয়োজন নাই বহুত চিফ মিনিস্টারক আজমল সাহেব কিনার ক্ষমতা আল্লাহ দিয়েছে। উল্লেখ্য যে আজমলৰ দুতলীয়া স্থিতি আৰু ঘোৰ সাম্প্ৰদায়িক মন্তব্যৰ বাবে বিৰোধী ইণ্ডিয়াত চাবিল হ'ব নোৱাৰিলে বুলিও দাবী কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ইমান লেতেৰা কুৎসিত মানসিকতাৰ মানুহ আমাৰ ইণ্ডিয়া এলায়েন্সত আমি জেগা দিব নোৱাৰোঁ। ইফালে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ সমষ্টি ৰঙিয়াত দেওবাৰে কংগ্ৰেছে আয়োজন কৰে বিশাল জনসভা। 2024ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে কেইখন আসন লাভ কৰিব সেয়া 3 ডিচেম্বৰৰ পুৱা ঘোষণা কৰিম বুলি দাবী কৰি ভূপেন বৰাই পুনৰ ক'লে, 3 ডিচেম্বৰটো 5-0 হ'বলৈ গৈ আছে, 5খন ৰাজ্যত কংগ্ৰেছ জিকিব আৰু মুখ্যমন্ত্ৰীয়ে 11:30 বুলি কৈ আছে, সেইকাৰণে মই 3 ডিচেম্বৰ 11:30 বজাত এই গোটেই হিচাপটো আপোনালোকক দিম। ব্যুৰ' ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।